নমস্কাৰ সকলোকে, মই অঞ্জলি বুলবৰুৱা চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে, কুশলে আছে। আজি মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আজি আৰম্ভণিটো অলপ বেলেগ ধৰণে হৈছে, হয়নে নহয় বাৰু? আৰু কেনেকুৱা হৈছে কমেণ্ট কৰি জনাবচোন দেই মোক সকলোৱে। আজি মই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াম গুৱাহাটীৰ পৰা গোৱালপাৰা ৰাস্তা দুধনৈলৈকে। গোটেই ৰাস্তাটো দেখাম। ৰাস্তাটো বহুত ধুনীয়া ধুনীয়া ভিউ আছে, আৰু এটা ইমান ধুনীয়া ভিউ আছে, সেই ভিউটো ভিডিঅ'টো চালে আগলৈ আপোনালোকে দেখিবলৈ পাব। আৰু ৰাস্তাটো মানে যিসকল সকলোতো সেইফালে যোৱা নহয়, আৰু যিসকলেতো গৈ থাকে সেইসকলেতো জানিবই আৰু ভিডিঅ' আৰু ৰাস্তাটো চবেইতো মানে যিসকলে গৈ থাকে সেইফালে দেখিছে। যিসকলে দেখা নাই সেইসকলৰ কাৰণেহে মই ভিডিঅ'টো কিন্তু আগবঢ়াইছোঁ দেই। মই সেইদিনা গৈছিলোঁ সেইফালে, যাওঁতে মই ভাবিছোঁ গোটেই যিমানখিনি পাৰোঁ ধুনীয়া ধুনীয়া দৃশ্যখিনি মই অলপমান কেপচাৰ কৰি ৰাখোঁ আৰু এটা ভিডিঅ' বনাম আৰু আপোনালোকলৈ আগবঢ়াম। আৰু ইমান ধুনীয়া, আপুনি ভিডিঅ' নোঠোৱাকৈ নোৱাৰে, বহুত ধুনীয়া আছে। আৰু ৰাস্তাটো দুয়ো কাষে গোটেই সেউজীয়া সেউজীয়া, দেখিবলৈ বহুত ধুনীয়া হয়। আজি আপোনালোকে একো দেখিবলৈ নাপায়, অকল ৰাস্তাটো চাবচোন, ধুনীয়া দিনৰ দৃশ্যবিলাক, ধুনীয়া দিনৰ ভিউবিলাক দেখিবলৈ পাব। আৰু ভিডিঅ'টো এতিয়া আৰম্ভণি কৰিছোঁ আৰু চাই থাকক। আৰু ভিডিঅ'টোৰ মাজতে এটা আৰু বহুত ধুনীয়া দৃশ্য দেখিবলৈ পাব, আৰু দৃশ্যটোনো কি, ভিডিঅ'টো আগলৈ থাকি চালেহে দেখিবলৈ পাব। ঠিক আছে, এতিয়া আগলৈ চাই থাকক ভিডিঅ'টো। এতিয়া ঘৰৰ পৰা ওলাইছোঁ দুনৈ, গুৱাহাটীটো দুনৈ, গোটেই যিখিনি ধুনীয়া ধুনীয়া ৰাস্তা ভূঁই সেইখিনি উঠাই লৈ যাম। এয়া এতিয়া আমি লখৰা পাবলৈ অলপমান বাকী আছে। আৰু চাওকচোন দুইটা ছাইডতে গছখিনিয়ে কিমান শুৱনিকৈ ৰাখিছে। ৰাস্তাটো এতিয়া ৰাতিপুৱা টাইম, সেইকাৰণে ভিৰ ভাৰ নাই, দেখিছেনে কেনেকুৱা ধুনীয়া লাগিছে। মই এইখিনি অলপমান কেপচাৰ কৰি ৰাখিলোঁ, আগলৈ চাই থাকক। এতিয়া আমি জালুকবাৰী পালোহি, জালুকবাৰী এই ফ্লাইঅভাৰ, আৰু ইমান ভাল লাগে জেগাখিনি, মোৰ বহুত ভাল লাগে। আৰু সেইকাৰণে মই মানে ভিডিঅ' নকৰি নোৱাৰিলোঁ, বহুত ধুনীয়া লাগে। অলপ আগতেই এতিয়া আমি পাম, ইয়াৰ এইখিনিৰ পৰা দেখিছোঁ ভূপেন হাজৰিকা সমাধিস্থল, আৰু তাৰ আগতে পাম আমি এতিয়া ইউনিভাৰ্চিটি। আৰু ইয়াত দেখিছেনে এইবোৰ বাছবোৰ ৰখি আছে যাবলৈ, এইফালে গোৱালপাৰা যাব, এইফালে কোন ছাইডে ঘূৰি যায় মই ইমান ভালকৈ নাজানো। আৰু এইটো ৰোডেদিয়ে আমি যাম এতিয়া এইটো দুধনৈলৈ। আৰু দেখিছেনে ইমান ধুনীয়া ৰাতিপুৱা পৰিৱেশটো, কি ধুনীয়া হৈ আছে, কোনো ভিৰ ভাৰ নাই, ৰাস্তাটো একদম খালী খালী। এতিয়া ৰাতিপুৱা খুব বেছি 8টামানহে বাজিছে, আমি ঘৰৰ পৰা 7:30মানতে ওলাইছোঁ, আৰু এইখিনি পাওঁতে পাওঁতে অলপ টাইম লাগিছে। আৰু ইয়াত দেখিছে এইবিলাক পথ, এইবিলাক গুৱাহাটী, আমি এতিয়া জালুকবাৰী এইখিনি পাৰ হৈছোঁহে, পাৰ হৈ এইখিনি ৰ'দদি আমি সোমাই আহিছোঁ। আৰু চাই থাকক আৰু দূৰৰ পাহাৰকেইটা চাওকচোন কি ধুনীয়া দেখিছে। আৰু এই মিৰ্জা সোমাইছোঁহি আমি, আৰু যিখিনি পাৰোঁ সেইখিনি অলপ অলপ উঠাই আনিছোঁ। I couldn't read the signs, I don't know why I left you in this time.
must be blind. I guess I couldn't trust you, 'cause all you did was lie. Oh no, I have to keep you off my mind, 'cause of you. আৰু এয়া হৈছে সেই ৰাস্তাটো, মই যে কৈছিলোঁ বহুত ধুনীয়া এটা ভিউ দেখিবলৈ পাব বুলি। এয়া দেখিছে দুইটা কাষে শাল গছে ভৰ্তি হৈ আছে, এতিয়া পৰাই শাল গছ পূৰা আৰম্ভ হৈ যাব। আৰু দেখিছেনে কি ওচৰত ওচৰত আৰু দিওঁ, ইমান ধুনীয়া দেখে নহয়। মই এইখিনি আপোনালোকে চাই চাওকচোন ভালকৈ, মই এইখিনি দেখাব কথাই কৈছিলোঁ, ধুনীয়া এটা দৃশ্য দেখিবলৈ পাব বুলি। আৰু এইটো এইটো হাইৱে হয় আৰু ইমান ভাল লাগিছে নহয়, মই সেইকাৰণে যিমান পাৰোঁ সিমানখিনি। আৰু এইখিনিতে আমি নামি ফটো উঠিছিলোঁ, কোনোবা এইখিনি ঠাইত ফটো উঠিমগৈ, এতিয়ালৈকে উঠা নাই, উঠিমগৈ ফটো। আৰু আগলৈ আৰু ঘন ঘন আছে, আৰু এইখিনিতে অকণমান ৰখাই আমি অলপ ফটো চটো উঠিম। আৰু এইখিনি জেগাত ফটো উঠিবলৈ এনেও ভাল লাগে, আৰু এইবোৰ চব শাল গছ দুয়োটা ছাইডে গছ গছনিয়ে ভৰা, পৰিৱেশটো বহুত ধুনীয়া হয়। দুইটা কাষে কিমান সেউজীয়া সেউজীয়া দেখিছেনে, মই সেইটো আপোনালোকক দেখাবৰ কাৰণে উঠাই আনিলোঁ। যিসকলে এইটো ছাইডে অহা নাই সেইসকলে চাই পেলাই ভাল পাব, আৰু চাই থাককচোন এনেকৈ আগলৈ। ইয়াত দেখিছেনে পথাৰবিলাক, এতিয়া ধান ওলাইছে আৰু অলপ অলপকৈ গোটেইখিনি সেউজীয়া হৈ আছে ধাননি পথাৰবিলাকৰ। কিছুমান কিছুমান ধান পকিছে, যিখিনি ধান আগতীয়া সেইখিনিও অলপমান উঠাই ৰাখিছোঁ। আৰু এনেদৰে গোটেই ৰাস্তাটো যিমান পাৰোঁ কৰি গৈছোঁ ভিডিঅ'। I never saw it coming, I couldn't read the signs. I don't know why I left you in this time. I must be blind, I guess I couldn't trust you, 'cause all you did was lie. Oh no, I have to keep you off my mind, 'cause of you. এনেকৈ আহি আহি গুৱাহাটীৰ পৰা আমি দুধনৈ পাই গ'লোহি। অলপ গ'লেই আমি এতিয়া দুধনৈ বীজখন পাম, আৰু বীজখন পায়ে দুধনৈ এই সোমাই গ'লোহি আৰু দুধনৈ। আৰু মই যিমান পাৰোঁ সিমানখিনি আপোনালোকক ৰাস্তাটো দেখাবলৈ চেষ্টা কৰিলোঁ। দুয়োফালে সেউজীয়া সেউজীয়া পৰিৱেশটো, আৰু ৰাস্তাটো কি ধুনীয়া নহয়নে বাৰু, আপোনালোকে চাই খুব ভাল পালে চাগে, বহুত ধুনীয়া ৰাস্তাটো। ভিডিঅ'টো চালেনে বাৰু, আৰু চাই কেনেকুৱা পালে? আৰু যিসকলে যোৱা নাই, সেইটো ৰাস্তা দেখা নাই, সেইসকলে চাই চাগে বহুতেই ভাল পালে। আৰু গৈ থকা অহা যোৱা কৰি থকাৰ কাৰণেতো সদায় দেখিয়ে থাকি, সেইখনৰ কাৰণে মই ভিডিঅ'টো আগবঢ়া নাই, তথাপি সেইসকলেও চাব পাৰে। এনেও কেমেৰা বস্তুখিনি অলপ দেখিবলৈ বেলেগ ধৰণে উঠে। আৰু মই যে কৈছিলোঁ দৃশ্যটো চালেনে, শালগছত দুয়োটা ছাইডে এনেকৈ শালগছে আছে, আৰু মাজেদি ৰাস্তাটো দীঘলকৈ এটা
ৰাস্তাটো পৰি আছে আৰু ইমান ধুনীয়া লাগে নহয় এইখিনি ঠাই, বহুত ভাল লাগে। দুই ৰাস্তাৰ গোটেইখিনিয়ে ভাল লাগে, দুই কাষে পথাৰ, ধাননি পথাৰ, ঘৰ, গছ গছনি, ইমান ধুনীয়া নহয় ৰাস্তাটো। সেইকাৰণে মই আপোনালোকলৈ আগবঢ়ালোঁ। আৰু ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে কমেণ্ট কৰিব। যিসকল নতুন সেইখন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকন প্ৰেছ কৰিব। বেল আইকন প্ৰেছ কৰিলে যেতিয়াই মই ভিডিঅ' দিওঁ নটিফিকেশ্যন আপোনালোকে পাই যাব আৰু ভিডিঅ'টো চাব পাৰিব। আৰু লগতে আকৌ লগ পাম নতুন এটা ভিডিঅ' লৈ। তেতিয়ালৈকে বাই বাই।